নমস্কাৰ বন্ধুসকল, অন্য টিভিলৈ মই সমাজলৈ স্বাগতম জনাইছোঁ। বন্ধুসকল, আজি এই ভিডিঅ'টোত মই আপোনালোকক বৰ্তমান যি হৈ গ'ল আপোনালোকৰ যি ৰিটেন কম্বাইন এক্সাম, মই আপোনালোকৰ মেমৰি বেছ কেইটামান কুৱেশ্যন আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। আপোনালোকে চাই ল'ব আপোনালোকৰ কুৱেশ্যনবোৰ শুদ্ধ হৈছেনে নাই। মই হয়তো ভুল হৈ যাব পাৰে, মই যিহেতু এক্সামটো দিয়া নাই। মেমৰি বেছ মই কিছুমান কুৱেশ্যন আপোনালোকক কালেকশ্যন কৰিছোঁ, 15টা কুৱেশ্যন প্ৰায়। বন্ধুসকল, আপোনালোকে কমেণ্ট কৰি জনাব আপোনালোকৰ কি কি কুৱেশ্যন আহিছিলে আপোনালোকৰ যদি মনত আছে। মই এই 15টা কুৱেশ্যন কালেকশ্যন কৰিছোঁ, মোৰ ভাইটি এজনে কৈছে, মই আপোনালোকৰ আগত আগবঢ়াইছোঁ। প্ৰথম কুৱেশ্যনটো হৈছে আপোনালোকৰ শৰাইঘাট যুদ্ধ কেতিয়া হৈছিল। ইয়াৰ উত্তৰটো হ'ব 1671, 1671 চনত। ছেকেণ্ড কুৱেশ্যনটো হৈছে হেমকোষ কি, ইয়াৰ উত্তৰটো কি, কুৱেশ্যনটো কেনেকুৱা আহিছিলে মই নাজানো। হেমকোষ কোনে ৰচনা কৰিছিলে যদিও আহিছে যদিও নাজানো, আপোনালোকে কমেণ্ট কৰি জনাবচোন। মই কৈ দিছোঁ আপোনালোকক, হেমকোষ হৈছে অসমীয়া অভিধান আৰু এইখন ৰচনা কৰিছিলে হেমচন্দ্ৰ গোস্বামীয়ে। কুৱেশ্যন নম্বৰ 3টো, অৰুণাচল প্ৰদেশৰ ৰাজধানী কি, ইয়াৰ উত্তৰটো হ'ব ইটানগৰ। কুৱেশ্যন নম্বৰ 4, ভাৰতৰ প্ৰথম নবেল বঁটা বিজয়ী কোন, ইয়াৰ এনচাৰটো হ'ব ৰবীন্দ্ৰনাথ ঠাকুৰ। কুৱেশ্যন নম্বৰ 5, পথৰুঘাটৰ ৰণ কেতিয়া হৈছিল, নে ক'ত হৈছিল, মই এইটো কনফাৰ্ম নহয় কিন্তু ক'ত হৈছিল বুলি কৈছে বেছিভাগে, সেইকাৰণে মই কৈছোঁ দৰং জিলাত হৈছিলে। নেক্সট চাওক আপোনালোকক কুৱেশ্যন নম্বৰ 6, শৰাইঘাটৰ ৰণ কেতিয়া হৈছিল, এইটো কৈয়ে গ'লোঁ মই। তাৰ নেক্সটটো চাওক আপোনালোকৰ, ভাৰতীয় জাতীয় কংগ্ৰেছৰ কেতিয়া প্ৰতিষ্ঠা হৈছিল, ইয়াৰ চনটো কেতিয়া বুলি সুধিছিলে চাগে নিশ্চয়, 1828 ডিচেম্বৰ 1885। আৰু কুৱেশ্যন নম্বৰ 8টো চাওক আপোনালোকৰ, কলিয়া ভোমোৱা দলং কোন জিলাত অৱস্থিত, অৰ্থাৎ কোনখন কোন দুখন জিলা সংযোগ কৰিছে সেইটো সুধিছিলে চাগে। নগাঁও আৰু শোণিতপুৰ জিলাত মাজত আছে কলিয়া ভোমোৱা দলং। কুৱেশ্যন নম্বৰ 9 আপোনালোকে চাওক, জয়মতী নাটকখন কোনে ৰচনা কৰিছিলে বুলি কনফাৰ্ম নহয় মই কিন্তু কুৱেশ্যনবিলাক, আপোনালোকৰ কমেণ্ট কৰি জনাব, লক্ষ্মীনাথ বেজবৰুৱা। কুৱেশ্যন নম্বৰ 10, আনন্দ মঠৰ লেখক কোন, ইয়াৰ এনচাৰটো হ'ব বকিম চন্দ্ৰ চট্টোপাধ্যায়। কুৱেশ্যন নম্বৰ 11, মেৰি কমে অলিম্পিকত কেইটা মেডেল লাভ কৰিছিলে, এইটো নিশ্চয় টকিঅ' অলিম্পিকৰ কথাই সুধিছিলে, এটা মেডেল লাভ কৰিছিলে। কুৱেশ্যন নম্বৰ 12, 56তম জ্ঞানপীঠ বঁটা কোনে পাইছিলে, এইটো আমাৰ অসমে পাইছিলে, আমাৰ অসমৰ নীলমণি ফুকন ডাঙৰীয়া তেখেতে পাইছিলে জ্ঞানপীঠ বঁটা। কুৱেশ্যন নম্বৰ 13, নামঘোষা কাৰ ৰচনা, নামঘোষা হৈছে মাধৱদেৱৰ ৰচনা। কুৱেশ্যন নম্বৰ 14, অসম চুক্তি কেতিয়া স্বাক্ষৰিত হৈছিল, এইটো সকলোৱে জানে, কুৱেশ্যনবিলাক যথেষ্ট উজি আহিছে বুলি সকলোৱে কৈছে কিন্তু কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে আপোনালোকে কমেণ্ট কৰি জনাব। অসম চুক্তি স্বাক্ষৰিত হৈছিলে 15 আগষ্ট 1985ত। কুৱেশ্যন নম্বৰ 15, বৰ্তমান হৈ যোৱা অলিম্পিক ক'ত অনুষ্ঠিত হৈছিলে, এইটো টকিঅ' অলিম্পিক। আৰু বন্ধুসকল চাওক, মই 15টা কুৱেশ্যন আপোনালোকক কালেকশ্যন কৰি মেমৰি বেছ আপোনালোকক দিব চেষ্টা কৰিলোঁ, কিবা ভুল হ'বও পাৰে, আপোনালোকে এনচাৰটো ভুল হৈ যাব পাৰে, আপোনালোকে কমেণ্ট কৰি মোক জনাব আৰু আপোনালোকৰ মনত থকা কুৱেশ্যনবোৰ কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব। বন্ধুসকল, যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে তেন্তে লাইক কৰি দিব, এনেকুৱা ধৰণৰ যদি আপোনালোকে ভিডিঅ'বোৰ পাই থাকিব বিচাৰে তেন্তে মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। বন্ধুসকল, আজিলৈ ইমানেই, জয় হিন্দ, জয় অসম।